দেশৰ প্ৰিয় দৰ্শক, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া 3 বাজি গৈছে, নিশা 3 বাজি গৈছে। 6 মাইলৰ ব্ৰিজৰ তলত এই নিশা কি চলে? আচলতে খুব ঠাণ্ডা পৰিছে, মই ওলাই আহিছোঁ আৰু 5 মিনিটমান খোজকাঢ়ি গ'লে মই পাই যাম ব্ৰিজৰ তল। উৰণহেতুৰ তলত নিশা কি চলে আপোনালোকক দেখুৱাম। দিনৰ ভাগত আপোনালোকে দেখেই মহানগৰীৰ ব্যস্ততা, মহানগৰীৰ যানজঁট, হুলস্থুলীয়া এক পৰিৱেশ, কিন্তু নিশা কিন্তু একদম নিজান পৰিৱেশ। এতিয়া হয়তো সকলোৱে টোপনিত লাল কাল দি আছে। মই বৰ্তমান সময়ত ওলাই আহিছোঁ, 3 বাজি গৈছে, 3 বাজি 25 মিনিট গৈছে, আৰু এই সময়ত আপোনালোকক মই দেখুৱাম মহানগৰীৰ 6 মাইলৰ উৰণসেতুৰ তলত কি চলে। আপোনালোকক দেখুৱাম, 5 মিনিট সময় মই খোজকাঢ়ি গ'লেই পাম। বলক যাওঁ। দৰ্শক, মই ইতিমধ্যেই উৰণসেতুৰ তলত পাইছোঁহি, চাহ একাপ খাই লৈছোঁ, তাৰপিছত আপোনালোকক জনাইছোঁ আচলতে ইয়াত কি হয়। মই মুখেৰে কোৱাৰ কোনো প্ৰয়োজন নাই, ছবিয়ে কথা ক'ব, আপোনালোকক মাত্ৰ দেখুৱাই যাওঁ। বাইদেউ, ইয়াতে মই কিবা খাম বাৰু? প্ৰথমতে অলপ কিছু কথা পাতি লওঁ আপোনাৰ লগত। কেতিয়া আহে আপোনালোক? কিমান সময়ত আহে? 3:30-4:00। তাতকৈ আগতীয়াকৈ আহে নেকি কেতিয়াবা? 3:30 বাজে আৰু নিশা। কি কি আপোনালোকৰ ইয়াতে পায়? ইয়াতে চাহ পাব, চাহ, পুৰি, চব্জি, চাহৰ লগত নাস্তা আছে। নিশা মানুহবিলাক আহে আৰু সদায় আহে। সদায় আহে। কেনেকুৱা লাগে ইয়াতে? আৰু আপোনাৰ খুব মানে ধৰি লওক 3:30 বজাত মানুহে পুৰা টোপনি লাল কাল দি থাকে নহয় জানো, তাৰ মাজতো আপোনালোকে উঠি আহে মেলে সাজু কৰিবলৈতো অলপ সময় লাগে। কেতিয়া উঠে ঘৰত? 1:30-তে উঠো। 1:30-1:30 বজাত উঠে। 1:30 বজাত উঠি এইবিলাক বনাব লাগে। ক'ৰ পৰা আহে আপোনালোক? এই আনন্দ নগৰত থাকো। কোন কোন আছে ঘৰত? নিশা হয় নেকি আপোনাৰ প্ৰায় কেতিয়াবা? আৰু ইয়াতে চাহ খাই আৰু মানে উৰণহেতু তলত প্ৰায় পায় চাগে? বাইদেউ ইমান কষ্ট কৰি ৰাতি সাৰিবলৈ চাহ দিয়ে আৰু, সুবিধা হয় সকলোৰে। অকল আমাৰ নহয় সকলোৰে সুবিধা, ইমান ৰাতিতে চাহ একাপ পাওঁ। চাহ আৰু পিঠা আনে, টেকেলি পিঠা। বাইদেউ কেতিয়া আহে ৰাতি? 4:00 বজাত আহো। 4:00 বজাত? সদায় 4:00 বজাত আহে? 4:00 বজাত। কেনেকুৱা পায় গ্ৰাহকৰ সঁহাৰি? মানুহ থাকে, আহে আৰু ঘৰত কিমান বজাত সাৰ পায় উঠে? আমি ঘৰত 3:00 বজাত উঠি আৰু এইবিলাক আনি আৰু এইবিলাক মেৰা মিতি কৰি আনোতে সদায় আহে। এনেই সেই কিবা কিবি চৰকাৰৰ কিবা কিবি আহিলে আৰু বন্ধ হয়। কেতিয়াৰ পৰা আহি আছে ইয়াতে? মই কেতিয়াৰ পৰা আহি আছে মানে সেই কিবা পৰা আহিছোঁ। কিমান বছৰ? প্ৰথম লকডাউন 2020। দাদাজনক লগ পালো, জমেটোত কাম কৰে। দাদা, আপুনি ৰাতি কাম কৰে? হয়। মানে আপুনি ৰাতিয়ে জমেটোত কাম কৰে? আৰু ইয়াতে চাহ খায় আৰু প্ৰায় চাগে 6 মাইলৰ ব্ৰিজত? কিমান বজাত আহে আপুনি? 4:00 বজাত আহে। আপোনাৰ ইয়াতে কি কি পায়? মোৰ তাতে লাল চাহ, পিঠা, মোৰ পাত পিঠা পোৱা আছিল, ঘিলা পিঠা পোৱা আছিল, এতিয়া মানে অকণ বেছি অন্ধাৰবিলাক কমাই দিলোঁ। আপুনি কেতিয়াৰ পৰা ইয়াতে আহে?
এতিয়া কেইবছৰ হ'ল তাৰ মানে কেইবছৰ মোৰ এতিয়া 15 বছৰ মান ৰানিং চলি আছে এই বীজ নোহোৱাৰ পৰাই মই আছোঁ এই আগত তাতে আছিলোঁ এতিয়া বীজ হোৱাৰ পিছত এটা আহিলোঁ ১৫ বছৰ বহুত সলনি হৈছে ইয়াততো বিল্ডিং নাছিলে ৰাস্তা ঘাট নাছিলে বেলতলাৰ ৰাস্তা যাব লাগিলে ঠিয়াং পচাই যাব লাগে খেলা নিবা নদী সেইখিনি যিহেতু বিল্ডিং আছিল তাতে এটা পুখুৰী আছিল যেন আমি তাতে মাছ মাছ চলিলোঁ আমি 15 বছৰ মোৰ এতিয়া থাকিব ইয়াতে মোটামুটি 30 বছৰমান গুৱাহাটীত আগত মই ঠেলাও চলাইছিলোঁ ৰাজগীৰে কামো কৰিছিলোঁ কিমান বজাত উঠে ঘৰত হা কিমান বজাত সাৰ পায় কিমান 3টা বজাত সাৰি পাওঁ তাৰপিছত সেইখিনি ৰেডি কৰি মেলি 4 বজাত আহে 4 বজাত আহে 3:30 4 বজাত মানুহ সদায় আহে আৰু ইয়াতে সদায় আৰু কিমান টাইমত লাগে একাংশ কিন্তু হাৰে থাকে আজি আপোনালোকক 6 মাইলৰ উৰণ হেতুৰ তলৰ কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিলোঁ আৰু এতিয়া সময় হৈছে 4:45 পাৰ হৈছে আৰু এতিয়া তেওঁলোকে ইয়াতে চাহ পিঠা আপোনালোকে ইয়াতে পাব আৰু এনেকৈ দেখিবলৈ পোৱা গৈছে একাংশ কিন্তু হাৰে থাকে যি সময়ত আপুনি মই টোপনি লাল কাল হৈ থাকোঁ আৰু তেওঁলোকে পুৱা 9 বজাৰ পৰা 10 বজামানলৈকে থাকিব আৰু তাৰপিছত তেওঁলোকে ঘৰলৈ গুচি যাব এনেদৰে তেওঁলোকে পুৱতি নিশা ঘৰত শুই উঠে আৰু তাৰপাছতে ইয়ালৈ আহে আৰু এইদৰে দেখিবলৈ পোৱা যায় 6 মাইলৰ উৰণ সেতুৰ তলৰ এই পৰিৱেশ পুৱতি নিশাৰ পৰিৱেশ আৰু মই অংকুৰে 6 মাইলৰ উৰণ সেতুৰ তলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ